লৰাহত লাষ্ট ক্লাছটো কৰিছিলোঁ এভোগেড্ৰ লৰ ওপৰত। এভোগেড্ৰ লৰটোৰ ওপৰত একচুৱেলি ইমান দিন থাকিব নালাগে, তাৰ পাছতে আমি লগে লগে এটা ভিডিঅ' বনাব লাগিছিলে। তাৰ লগত খুব ধুনীয়া এটা ৰিলেশ্যন থকা এটা টপিক আছিলে মল কনচেপ্ট। মই কৈছিলোঁ যে লাষ্ট ক্লাছত যে মল কনচেপ্টত কিছু কথা কোৱা হ'ব বুলি, কিন্তু অলপ টাইম বেছি হৈ গুচি গ'ল। অকণমান অসুবিধাৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ, বা যি কি নহওক আকৌ ৰিলেট কৰি দিম। এতিয়া আমাৰ হ'ল কি, এভোগেড্ৰ লৰ পৰা আমি যিমানখিনি অলপ যিমানখিনি আমি গম পালোঁ, তাৰ পৰা লাহেকৈ আৰু এটা নতুন শব্দ আমাৰ লগত চিনাকি হ'বলৈ গৈ আছোঁ। শব্দটো হৈছে কি, যে মল কনচেপ্ট। একচুৱেলি ক'বলৈ গ'লে মল কনচেপ্ট মানে অসমীয়াত ধাৰণা, তাৰমানে ইয়াৰ ওপৰত মলনো কি বস্তু, ধাৰণাটো। আৰু এই গোটেই বস্তুটো এভোগেড্ৰ লৰ ওপৰতে বেছ কৰি আছে। গতিকে এতিয়া আমি কম মল কনচেপ্ট মানে কি মল। আৰু কেমেষ্ট্ৰি যদি পঢ়িবলৈ মন গৈছে, এই শব্দবোৰ যদি আমি ভালকৈ যদি নাজানো, খুব সুন্দৰভাৱে যদি নিজে অলপ আয়ত্ব কৰিব নোৱাৰোঁ, কিন্তু পাছত কিন্তু বহুত দিগদাৰ হয়। মল কি, মল কিয় ব্যৱহাৰ কৰা হয়, বহুত কিছুমান কথা আছে ইয়াত। গতিকে আমি এতিয়া এইবিলাক কথা আমি আলোচনা কৰিম। চ' আমাৰ এতিয়া টপিকটো হ'ল কি, মল কনচেপ্ট। ইয়াৰ আগতে কোৱা হৈছে যে এটম মলিকিউলবিলাকৰ চাইজবিলাক ইমান সৰু, যিবিলাক আমি খালী চকুৰে নেদেখোঁ। গতিকে আমি যদি কওঁ কোনোবা এখিনি পৰিমাণ, এটমৰ পৰিমাণ ধৰি ল'লোঁ, এইখিনি এটম ইয়াতে আছে, এইখিনি পৰিমাণ কিমান আছে বোলে, ইয়াত ৱেইট কিমান হ'ল, মাছটো কিমান আছে বোলে 1 kg। ইয়াত কিমান এটম আছে আমিতো খালী চকুৰে নেদেখোঁ বোলে। আৰু এটা এইখিনি হ'ল ধৰি ল'লা এটম, তাৰ আকৌ এইখিনি ল'লা কি মলিকিউল, কিমান ল'লা, আমি কিমান ল'লোঁ মাছটো 1 kg। এতিয়া আমাৰ মাজত এটা ডাঙৰ এটা হেৰি আহিছে, চেলেঞ্জ আহিছে। চেলেঞ্জ কি কাৰণে আহিছে, যিহেতু নেকি আমি অলপ গম পাইছোঁ যে পদাৰ্থৰ সূক্ষ্মতম কণাটো আমি বৰ্তমানলৈকে জনা হ'ল কি এটম মলিকিউল আৰু আয়ন, এইবিলাক আছে বাৰু কম। কিন্তু এটম আৰু মলিকিউল যেতিয়া দুটা শব্দৰ অস্তিত্বটো আমি গম পালোঁ, তেতিয়া সিহঁতৰ অধ্যয়নটো আৰু আগুৱাই যাবৰ কাৰণে সিহঁতৰ বিষয়ে আৰু সৰু সৰু কিছুমান কথা আমি গম পাব লাগিব। কেনেধৰণৰ গম পাব লাগিব, যে যিহেতু এটম মলিকিউল আমি খালী চকুৰে নেদেখোঁ, যেতিয়া সিহঁতৰ পৰিমাণটো আমি কেনেকৈ জানিম। যদি পৰিমাণ নেযাওঁ, সিহঁতৰ ওপৰত আৰু কিছুমান কথা ক'বলৈ আমাৰ আঁসোৱাহ আহি যাব, দিগদাৰ হৈ যাব আমাৰ। গতিকে কেনেকৈ গম পাম, এতিয়া ধৰি ল'লোঁ 1 kg কিমান আছে, এটম আছে, কিবা এটম আছে আৰু 1 kg ধৰি ল'লোঁ, কিবা এটা এজ ফৰ এক্সাম্পল আইৰণ 1 kg এটম আছে। 1 kg এটম, এটা এটম খালী চকুৰে নেদেখোঁ। বাপৰে বাপ, খালী চকুৰে যেতিয়া এটমটো নেদেখোঁ, 1 kg এটমত লক্ষ শতাধিক সহস্ৰাধিক লক্ষাধিক কিমান এটম আছে আমি এইটো গম নাপাওঁ। গতিকে আমি যদি গম নাপাওঁ, পাছৰ কিছুমানে ইয়াৰ বিষয়ে আমি অধ্যয়নবোৰ কৰিব নোৱাৰোঁ। তেনেকৈ মলিকিউলৰ একেই কথা, এটা মলিকিউল আমি খালী চকুৰে নেদেখোঁ। আমি ইয়াৰ অস্তিত্বটো আমি কিছুমান লজিকেলি থিয়ৰিটিকেলি আমি গম পাইছোঁ। যেতিয়ালৈকে গম পাইছোঁ ইয়াৰ অস্তিত্বৰ বিষয়ে, তেতিয়া ইয়াৰ পৰিমাণটো আমি জানিব লাগিব। 1 kg কিমান মলিকিউল আছে আমি ইয়াত গণনা কৰিটো এইটো অসম্ভৱ, ভয়ানক। গতিকে কি কৰিলে, এই আঁসোৱাহবিলাক, এই ডিছএডভান্টেজবিলাক দূৰ কৰিবৰ কাৰণে, এই মানে যিবিলাক দিগদাৰ হয় পঢ়িবৰ কাৰণে, সেইবিলাক দূৰ কৰিবৰ কাৰণে বিজ্ঞানীসকলে বহুত চিন্তা চৰ্চা কৰিলে। চিন্তা চৰ্চা কৰি পিনে নতুন এটা ধাৰণাত উপস্থিত হ'ল যে নহয়, এইবিলাক মেজাৰমেণ্ট কৰিবৰ কাৰণে ইয়াৰ মানটো মেগনিচিউড, মেগনিচিউড মানবিলাক, পৰিমাণবিলাক জানিবৰ কাৰণে আমি নতুন এটা টাৰ্ম ইউজ কৰোঁ। তাক আমি অলপ বেলেগ ধৰণে কৰোঁ। কি কৰোঁ, নতুন টাৰ্মটোৰ নাম ক'লে কি, যে মল। এই কিতাপত তোমালোক কৈছে মল, ইয়াৰ কি ধাৰণা, কনচেপ্ট। ঠিক আছে নে বছ? তাৰমানে আমি মল মানে কি গম পালোঁ, মল শব্দটো কিয়, মল নামৰ শব্দটো কিয় আমাৰ ইয়াত সংযোজিত হৈছে চেপ্টাৰটো, যে আমাৰ প্ৰকৃতিত থকা যিমান পৰমাণু, অণু, যিমান এটম মলিকিউল আছে, সেইবিলাক আমি যিহেতু নেকি খালী চকুৰে নেদেখোঁ, কিন্তু সিহঁতৰ অস্তিত্বটো আমি থিয়ৰিটিকেলি আমি গম পালোঁ। গতিকে সিহঁতৰ বিষয়ে অধ্যয়নটো আৰু আগবঢ়াবৰ কাৰণে যিহেতু সিহঁতৰ পৰিমাণ গম পাব লাগিব, তে পৰিমাণ যদি আমি গম নাপাওঁ, বহুত কিছুমান আমি আকৌ ধৰ্মৰ বিষয়ে অধ্যয়নটো আমি আগুৱাই যাব নোৱাৰোঁ।
গতিকে বিজ্ঞানীসকলে গোটেই বস্তুবিলাক সহজ কৰিবৰ কাৰণে নতুন এটা শব্দৰ ইয়াত সংযোজন কৰিলে, নতুন এটা ৱৰ্ড সংযোজন কৰিলে মল। গতিকে মলটো কিয় ব্যৱহাৰ কৰা হয়? একেবাৰে খুব সহজ ভাষাত কৈছো। কিতাপত বহুত কিছুমান কথা লিখিছে, ধৰা কিতাপত লিখা কথাটো বেলেগ ধৰণৰ, তোমালোকে বুজি পোৱা যে মল শব্দটো আমি কিয় ব্যৱহাৰ কৰো? যে পদাৰ্থত থকা অণু আৰু পৰমাণুৰ সংখ্যাবিলাক, অণু আৰু পৰমাণুৰ পৰিমাণবিলাক জানিবৰ কাৰণে এই শব্দটো ব্যৱহাৰ কৰে। কেনেকে জানিম এতিয়া? ইয়াৰ আগৰ চেপ্টাৰটো পঢ়ি আছিলো এভোগাড্ৰ ল। এভোগাড্ৰ ল'ৰ সহায়ত আমি এটা কোৰিলেশ্যন বনাম, এটা সুসম্পৰ্ক বনাই মেলি আমি এতিয়া আগবঢ়াই যাম। এতিয়া নেক্সট মল কনচেপ্ট ভালকে চাবা। আমি আগৰ এটা ভিডিঅ'ত এটমিক মাছ, মলিকুলাৰ মাছৰ বিষয়ে কৈছিলো। এটমিক মাছ আৰু মলিকুলাৰ মাছৰ কথা পঢ়োতে আমি ৰিলেটিভ ভাৱ, তুলনামূলকভাৱে এটা এটমৰ লগত আমি কৰিছিলো, সেইটো আছিলে কাৰ্বন 12। এইটো কি বুলি কৈছে? আইচোটোপ। এইবোৰ আমি পঢ়াম পাছত। আইচোটোপ জানি থোৱা, অসমীয়াত কয় সমস্থানিক। পাহৰিছো দন্তীয়া নে দন্তীয়া ন চাগে, সমস্থানিক, দন্তীয়া ন, আইচোটোপ। গতিকে কাৰ্বন 12ৰ লগতে কাৰ্বন 12ৰ এটমটো ষ্টেণ্ডাৰ্ড হিচাপে লৈ ইয়াৰ লগত তুলনামূলকভাৱে আমি বহুত কেইটা পেৰামিটাৰ আমি পঢ়ি আহিলো। যেনে আমি কি পঢ়ি আহিলো? পাৰমাণৱিক ভৰ, এটমিক মাছ, মলিকুলাৰ মাছ বা আণৱিক ভৰ। গতিকে এতিয়া ইয়াতো বিজ্ঞানীসকলে কি কৰিলে, যে আমি যিহেতু এটম আৰু মলিকুলৰ পৰিমাণৰ বিষয়ে পঢ়িবলৈ গৈ আছো, তেতিয়া কি ক'লে যে কি আমি গম পালো যে কি কাৰ্বন 12ৰ মাছটো কিমান আছিলে? 12 AMU। ইয়ালৈকে ঠিকে আছে। যদি if the mass of carbon, if the mass of the atom of carbon is expressed in gram, যদি গ্ৰামত প্ৰকাশ কৰো, তেতিয়া কাৰ্বন 12ৰ মাছটো কিমান হ'ব? 12 গ্ৰাম। ঠিকে আছে নে? এতিয়া চোৱা, মল মানে কি কৈছে? কি যে কাৰ্বন 12 এটমটোৰ 12 গ্ৰামত, কাৰ্বন 12 এটমৰ 12 গ্ৰামত কিমান এটম আছে তাকে কি বুলি কৈছে? 1 মল। একেই কথা। ইয়াৰ আগতো আমি দুটা টাৰ্ম, মলিকুলাৰ মাছ, এটমিক মাছ, কাৰ্বন 12ৰ লগত আমি ৰিলেটেড কৰিছিলো। এতিয়াও কাৰ্বন 12ৰ 12 গ্ৰাম, কাৰ্বন 12ৰ 12 গ্ৰামত কিমান এটম আছে, 12 গ্ৰামত কিমান এটম আছে, সেইখিনিকে কৈছে কি? 1 মল। এইটো হ'ল আমাৰ মেইন। দিছ ইজ কল্ড 1 মল। ঠিকে আছে নে? তোমালোকৰ কিতাপত ডেফিনেশ্যনটো দিছে, এইটোকে কৈছো যে কাৰ্বন 12ৰ ৰিলেশ্যন কিমান হৈছে? 1 মল। দিছ ইজ কল্ড 1 মল। ঠিক আছে? এতিয়া কাৰ্বন 12ৰ 12 গ্ৰামত 12 গ্ৰাম ইকুৱেল টু কিমান? 1 মল। দিছ ইজ ষ্টেণ্ডাৰ্ড। The 12 gram of carbon 12 atoms contains equal 1 mole. The number of atoms of 12 gram carbon 12 is equal to 1 mole. The number of atoms containing 12 gram of carbon 12 is equal to 1 mole. This is standard. ঠিক আছে? এতিয়া আমি কম যে লাহে লাহে যেতিয়া সায়েন্সটো আৰু ডেভেলপ হৈ আহিলে, চকুৰে নেদেখা যেতিয়া এটম বিলাক, মলিকিউল বিলাকৰ অস্তিত্বৰ বিষয়ে যেতিয়া বহু ফিল্ডাৰে ক'ব পৰা হ'ল, তেতিয়া কিছুমান আমাৰ সন্মুখত ইনষ্ট্ৰুমেণ্ট আহি গ'ল। এটা ইনষ্ট্ৰুমেণ্ট মাছ স্পেক্ট্ৰমিটাৰ বুলি কয়। এইবোৰ পাছত লাহে লাহে গম পাবা যে মাছ স্পেক্ট্ৰমিটাৰ প্ৰেক্টিকেলি কাৰ্বনৰ এটা এটমৰ মাছটো মিজাৰ কৰিলে। কেনেকে সত্যতাৰ প্ৰমাণ হ'ব লাগিব ন? কাৰণ মানুহে ভাবি এটা সূত্ৰ প্ৰতিষ্ঠা কৰে।
সেই সূত্ৰটো ভাবিয়ে থাকে, তাত কিন্তু কোনো প্ৰেক্টিকেলি নকৰাকে বস্তুবোৰ মিলি যায়। ধেমালি কথা। গতিকে কি কৰিলে, লাহে লাহে বিজ্ঞান আগবঢ়াৰ পাছত আৰু যেতিয়া আমাৰ কিছুমান ইনষ্ট্ৰুমেণ্ট আহি গ'ল, ইনষ্ট্ৰুমেণ্টবিলাকত আমি চকুৰে নেদেখা বস্তুবিলাকৰ মাছবিলাক আমি ভালদৰে আমি কেলকুলেশ্যন কৰিব পৰা হ'লোঁ। যদি কেলকুলেশ্যন কৰিব পৰা হ'লোঁ, তেতিয়া কাৰ্বন 12 নম্বৰ এই এটমটোৰ এটাৰ মাছ, কাৰ্বন 12 এটমৰ এটাৰ মাছ অফ one atom of carbon 12 equal to কিমান পালে জানানে? মাছ স্পেক্ট্ৰমিটাৰ নামৰ এটা ইনষ্ট্ৰুমেণ্টৰ পৰা কিমান পালে জানানে? 1.992648 into 10 to the power minus 23 গ্ৰাম। কিমান পালো আমি মাছটো ইয়াৰ? 1.992648 into 10 to the power minus 23 গ্ৰাম। গতিকে 1 atom of carbon 12 equal to this one। ঠিকে আছে। গতিকে আমি মোল মানে কি কৈছো? মোল মানে কৈছো যে কাৰ্বন 12 এটমৰ 12 গ্ৰামত। Why? কাৰ্বন 12 এটমিক মাছ কিমান? যদি আমি গ্ৰামত এক্সপ্ৰেছ কৰো, প্ৰকাশ কৰো, 12 গ্ৰামত। এইটো ষ্টেণ্ডাৰ্ড কিমান? 1 মোল। ঠিক আছে। সো 1 atom of carbon 12 is equal to 1.992648 into 10 to the power minus 23 গ্ৰাম এটা এটমৰ। তাৰ মানে 1.992648 into 10 to the power minus 23 গ্ৰাম। 1.992648 into 10 to the power minus 23 গ্ৰাম is equivalent to 1 atom of carbon 12। মানে এটা কলমৰ দাম 2 টকা। তো 12 গ্ৰাম is equivalent to কিমান হ'ব তেতিয়াহ'লে? এইবোৰ আগতে আমাক কয় মৌখিক নিয়ম বুলি কয়। এটা কলম দুটা কলমৰ দাম যদি 1 টকা হয়, তিনিটা কলমৰ দাম কেইটকা? কি হয়? কেনেকৈ আহে? 1.992648 into 10 to the power minus 23 ওপৰত কিমান আহিলে? 12 into 1। আচ্ছা, এইখিনি যদি আমি কেনেবাকৈ কেলকুলেশ্যন কৰোঁ, কেলকুলেশ্যন কৰিলে পোৱা যায় 6.022 into 10 to the power 23 number of carbon 12 atoms। গতিকে চোৱাচোন, আমি কি কৰিম? কিমান চোৱা, আজি কিমান বছৰ আগত এইবিলাক প্ৰতিষ্ঠা কৰি থৈ গ'ল। কোনোবাই ভাবি ভাবি প্ৰকাশ কৰিলে, এভোগাড্ৰই ভাবি ভাবি এনেকুৱা এটা ফিলচফি এষ্টাব্লিছ কৰিলে। সেই ফিলচফিটো এষ্টাব্লিছ হোৱাৰ পাছত সেইটো হাইপথেচিছ হ'ল, য'ত নেকি প্ৰেক্টিকেল ধাৰণা নাছিলে। লাষ্টত গৈ বিজ্ঞানীসকল গৈ পিনে পাগলা হৈ গ'ল যে এইটো কেনেকুৱা কথা ক'লে। তেওঁলোকে প্ৰেক্টিকেলি চালে, প্ৰেক্টিকেলি চাই ভাবিলে যে কিয় হয়, এইটো সঁচা কথা, এইটো ল হৈ গ'ল। সেই লটোৰ ওপৰত নিৰ্ভৰ কৰি আকৌ কেনেকৈ আগবাঢ়িলে চোৱাচোন। লক্ষ লক্ষ কিমান কোটি কোটি এটমৰ বিষয়ে যদি পঢ়িব লগা হয়, ইমান কণত 1 গ্ৰাম 2 গ্ৰামত, গতিকে তাৰ আমি কেনেকৈ পঢ়িম? কিমান সহজ কৰি দিলে চোৱা। তাৰমানে 12 গ্ৰামৰ কাৰ্বন 12 ইজ ইকুৱেল টু কিমান থাকে? 12 গ্ৰাম কাৰ্বন 12ত কিমান থাকে? 6.02 into 10 to the power 23। দিছ ইজ ষ্টেণ্ডাৰ্ড। যিহেতু নেকি কাৰ্বন 12 has been taken as standard atom relatively for the measurement of some parameters. Already we have proven so many parameters: molecular mass, atomic mass. Now the very special parameter, mole. ঠিক আছে? So 12 গ্ৰাম 12 গ্ৰাম কাৰ্বন 12ত
কিমানটা কাৰ্বনৰ এটম থাকে 6.02 10 to the power 23 and this number is called আগতে কৈ আহিছো this number is called Avogadro number n equal to 6.02 into 10 to the power 23 এটো কি হয় number of atoms যদি এটম না মলিকিউল থাকে এরকম যে কি molecules যদি আয়নস থাকে হেতু আমি কোৱা হ'ব আয়ন কেতিয়া হয় ফৰ্মুলা মাছৰ কথা এতিয়া এটা কাৰণে কোৱা নাই মই কি যত বস্তুবিলাক প্ৰযোজ্য হ'ব ন যেতিয়া আমি আয়নিক কম্পাউণ্ড পাম এইবিলাক কম বাৰু কি হ'ব নাম্বাৰ অফ আয়নস means কি these are entities and this is called Avogadro constant ঠিক আছে তো আমি মোলৰ বিষয় এটা প্ৰথম ধাৰণাত আমি এটা কথাই গম পালো যে মোল বিশেষকৈ ব্যৱহাৰ কৰা হয় মোল নামৰ শব্দটো পদাৰ্থবিলাকত থকা অণু আৰু পৰমাণুৰ পৰিমাণৰ বিষয়ে জানিবৰ কাৰণে অণু আৰু পৰমাণুৰ বিষয়ে জানিবৰ কাৰণে বহুত কিছুমান আমাৰ মাজত আখুৱাখ নহয় বহুত কিছুমান কষ্ট আমাৰ দিগদাৰ সমস্যা আহি যায় সমস্যা কিয়নো যিহেতুকে খালী চকুৰে নেদেখো খালী চকুৰে যেতিয়া আমি নেদেখো তেতিয়া বিজ্ঞানীসকলে এটা পৰৱৰ্তী পৰ্যায়ত এটা ধুনীয়া এটা চিন্তাধাৰা কৰিলে যে আমি হেতক আপেক্ষিকভাৱে হেতক আমি কিছুমান প্যাৰামিটাৰ দিও কিছুমান জোখমাখৰ আহিলা দিও যত নেকি আমি লক্ষ লক্ষ কোটি কোটি আমি এটমৰ বিষয়ে আমি পঢ়িব পাৰো গতিকে কেনেকে ক'লে যে আমি পাৰমাণবিক ভৰ আণবিক ভৰ পঢ়োঁতে কাৰ্বন 12 হে লৈছিলো কাৰ্বন 12 ষ্টেণ্ডাৰ্ড লৈছিলো এতিয়া ইয়াতো পৰিমাণ জুখিব কেনেকৈ গতিকে what is mole mole is used to measure the amount of atoms and molecules containing a definite amount atom আৰু molecular পৰিমাণ জুখিবৰ কাৰণে ব্যৱহাৰ কৰা এটা প্যাৰামিটাৰ জোখমাখৰ আহিলা গতিকে আহিলাটো যেতিয়া হয় ইয়াক কিছু ষ্টেণ্ডাৰ্ড ফৰ্মেট কি দিলে যে কি যে মোলৰ কথাটো হল কি যে 1 mole is equal to number of atoms containing on 12 gram of carbon 12 atom or carbon 12 gram carbon 12 element after the measurement জোখমাখৰ পাছত আমি গম পালো যে কি কিমান থাকে 1 mole equal to কিমান 6.02 into 10 to the power 23 numbers of atoms and molecules ঠিক আছে বস এতিয়া আমি ঘুৰি যাম এভোগাড্ৰো ললে এভোগাড্ৰো কি কৈছিলে equal numbers of এভোগাড্ৰো কি কৈছিলে equal volumes of all gases contains equal number of atoms molecules বা জিন হক লাগে equal volumes of all gases contains equal number of আমুক তামুক ঠিক আছে এভোগাড্ৰো কি কৈছিলে ৰিলেশন বনাব লাগে বুজি লোৱা তোমালোকে কথাবিলাক হিবিলাক নোটস হৈ যাব বিলাক বুজি লোৱা তো এভোগাড্ৰো কি কৈছিলে এভোগাড্ৰো কৈছিলে যে কি যে equal volumes of all gases means this is a gas this is hydrogen this is another gas this is nitrogen and this is another gas this is oxygen according to Avogadro equal volumes of all gases that is if the volume of these gases is V then the volume of these gases is V this is V means all the volumes of all three gases are same according to Avogadro equal volumes of all gases contains equal number of molecules if the volume of all three gases are same then if the number of molecules containing in this container if the number of molecules of hydrogen containing in this container is n and this one is also n and this one is also n তাৰপিছত পৰীক্ষা নিৰীক্ষা ওপৰত ভিত্তি কৰি দেখিলে যে at
STP কোৱা হৈছে কথাবিলাক at STP মোৰ এটা STP ওপৰত সৰুকে এটা ভিডিঅ' মই দিয়া আছে দেই তোমালোকৰ সৰু ভিডিঅ' এটা 1.5 মিনিটৰ ভিডিঅ' দি আছে ভালকে চাবা at STP standard temperature and pressure at STP কি ক'লে জানানে at STP means ক'লে the volume of all three gases at STP মানে temperature equal to 0 degree centigrade pressure equal to 1 bar at STP the volume of all three gases contains 22.4 liter 22.4 liter 22.4 liter then the number of molecules if the volume of these gases is 22.4 liter then the number of molecules contained in this container is 6.02 into 10 to the power 23 6.02 into 10 to the power 23 6.02 into 10 to the power 23 so we have a conclusion at STP the number of molecules or atoms having the same volume means 22.4 liter is 6.02 into 10 to the power 23 and this is a correlation means 22.4 liter is equivalent 22.4 liter of gases contains exactly the numbers of 6.02 into 10 to the power 23 numbers of atoms or molecules কমপ্লেক্স হৈছে নি বাৰু মই কমপ্লেক্স হৈছে গম পোৱা নাই বাৰু ঠিকে আছে নে then 22.4 liter of any gases 22.4 liter of any gases contains the 6.02 into 10 to the power 23 number of if the gas is atomic state then atoms if the gas is in molecular state then it is molecules this is standard ঠিক আছে এতিয়া আৰু এটা ৰিলেচন বনাই দিম এটা আমি কি পালো দিলে So, আমি কি পালো at STP 1 mole is equivalent to 6.02 into 10 to the power 23 numbers of atoms or molecules. Okay, and this is standard. মই ৰিলেচন কৈ দিম এতিয়া নেক্সট যেহেতু আমি জানো কাৰ লগত তুলনা কৰি পিনে আমি 6.02 into 10 to the power 23 নামৰ এই নিউমেৰিকেল ভ্যালুটো আমি ইভালুৱেট কৰিছিলো কাৰ্বন 12 since we know 12 gram carbon 12 contains how much 6.02 into 10 to the power 23 number of carbon 12 atoms conclusion to ki hol goi 12 gram of carbon 12 ki okole to isotope homosthani kom mane 12 gram carbon atomic mass kiman 12 mu or if it expressed in gram then this is called 12 gram to eta notun eta ako dharona thakile je the molecular mass or the atomic mass of
each and every element or molecule contains the numbers 6.02 into 10 to the power 23 means nitrogen atomic mass kiman 14 14 gram contains how many numbers of 14 gram of nitrogen nitrogen atomic mass kiman 14 gram the 14 gram of nitrogen contains 6.02 into 10 to the power 23 number of nitrogen atoms 16 gram oxygen atomic number কিমান 16 যদি গ্রামত প্রকাশ করো 16 গ্রাম 60 গ্রাম অক্সিজেন ইকুয়াল টু কিমান থাকিব 6.02 into 10 to the power 23 number of oxygen atoms size আছে রিলেশন টু সাইজ হোৱা নেক্সট water molecular mass কিমান শিকাইছিলো water কিমান 2 into 1 plus 16 equal to কিমান 18 gram fix সেইটো fix 18 gram water contains 6.02 into 10 to the power 23 number of water molecules so আমি এটা কনক্লুজনত আহিলো যেহেতু নেকি 6.02 into 10 to the power 23 এটো কি হয় this one equal to কিমান 1 mole 1 mole of nitrogen equal to কিমান 14 gram ধৰিব পাইছা নাই so this one equal to কিমান 1 mole 1 mole equal to কিমান 1 mole of oxygen equal to কিমান 16 gram 1 mole of water equal to কিমান 18 gram 1 mole of oxygen কিমান 18 gram যদি 1 mole of oxygen 18 gram বুলি কয় এটো আমি কি মাছ বুলি কম তেতিয়ালে কি মাছ কোৰ পৰা আইছে মোলৰ পৰা আইছে এটো কি মাছ বুলি কম মোলাৰ মাছ this is molar mass মানে বুজি পালা কি কৈ আছো মই এটো কি আমি কি মাছ বুলি কম মোলাৰ মাছ বলে 2 মোল কলে যে 2 মোল ওয়াটাৰত কিমান আছে 2 মোল ওয়াটাৰত কিমান মোলাৰ মাছ হ'ব এটো কি কম আমি মোলাৰ মাছ তাৰমানে কিমান গ্ৰাম পাৰ মোল তাৰমানে এটো কিমান মোল 6.02 10 to the power 20 মানে কিমান মোল 1 মোল 1 মোলত কিমান গ্ৰাম 14 গ্ৰাম তাৰমানে 14 গ্ৰাম কিমানত 1 মোল 14 গ্ৰাম পাৰ মোল 6.02 10 to the power 23 কিমান মানে কি 1 মোল 1 মোল ইকুয়াল টু কিমান গ্ৰাম 16 গ্ৰাম তাৰমানে 16 গ্ৰাম আছে কিমানত 16 গ্ৰাম আছে 1 মোলত আছে 16 গ্ৰাম পাৰ মোল this is the unit of molar mass and this is called molar mass কথাটো গম পাইছা this is called molar mass means the mass of atoms or molecules containing on mole কিমান মোলত আছে ঠিক আছে না তাহলে এটা আমি কি কম মোলার মাস তার মানে 16 গ্রাম অক্সিজেন ইকুয়াল টু 6.02 10 to the power 23 6.02 10 to the power 23 মানে কিমান 1 মোল 1 মোলত কিমান আছে 16 গ্রাম 1 মোলত কিমান গ্রাম 16 গ্রাম মানে 16 গ্রাম divided by 1 মোল তাই না 16 গ্রাম পার মোল ঠিক আছে সো এটা আমি কম So, এতিয়া আমি কম হাইড্রোজেন atomic mass 1 AMU if it is expressed in gram যদি গ্রামত প্রকাশ কো 1 গ্রাম
standard. Hydrogenৰ molecular mass কিমান? গ্রাম molecular mass কিমান? 1 gram. So আমি কি শিকিছিলো যে গ্রাম molecular mass বা গ্রাম atomic mass, গ্রাম molecular mass বা গ্রাম atomic massত থকা এটমৰ সংখ্যাটো at STP কিমান? 6.010. তাৰ মানে 1 gram of hydrogen contains 6.02 into 10 to the power 23 number of hydrogen atoms. Repeat কৰিছো কথাটো মই। 1 gram of fluorine. Fluorine নালাগে। তো 1 gram of carbon dioxide. Carbon dioxide কি? Molecule. 1 gram of এইটো ভুল হৈছে। 1 gram নহয় নহয়। সৰি ভুল হৈছে দেই। কাৰ্বন ডাইঅক্সাইডৰ molecular mass কিমান? Carbon 12 plus 2 into 16 equal to কিমান? 44. The 44 itu standard. Ya, itu molecular. 44 gram of carbon dioxide contains 6.02 into 10 to the power 23 number of carbon dioxide molecules. ঠিক আছে নে? H2SO4 molecular mass কিমান? 2 into 1 plus sulfur 32 plus 4 into 16 equal to কিমান আমাৰ? 98. AMU যদি গ্রামত প্রকাশ করো 98 গ্রাম। 98 গ্রাম of H2SO4. 98 গ্রাম of H2O4. 98 গ্রাম H2SO4 কিমানটা H2SO4 molecule থাকিব? 6.02 into 10 to the power 23 number of H2SO4 molecules. তাৰ মানে 1 mole is equivalent to the molar mass. 1 mole is equivalent to the molar mass of atoms or molecules. So mole বুলি কোৱাৰ লগে লগে আমি কেটা correlation পালো? কেইবাটা correlation পালো। কেনেকৈ পালো? যে আমি ৰিলেশনটো কেনেকৈ কৰিম? আমি অলপ তোমালোকক হেৰি কৰি দেখাম। কিছুমান কি কয় ম্যাথমেটিক্যাল কিছুমান ক্যালকুলেশন কৰি দেখাম। তেতিয়া আৰু বস্তু কিছুমান গম পাবা। যে 1 mole মানে আমি কি কম এতিয়া? বস আমি এতিয়া মেইন আমাৰ সেন্টার বস্তুটো কি? 1 mole. 1 mole is equivalent to molecular mass of molecules. 1 mole equivalent to atomic mass of atoms. 1 mole is equivalent to 22.4 liter at STP. 1 mole is equivalent to 6.02 into 10 to the power 23 numbers of atoms যদি থাকে atoms, molecule থাকিলে molecules, ions থাকিলে ions, গতিকে আমি কি কম? entities. It may be atom or molecule or ions. গতিকে entities. So mole concept মতে আমি কি কলো? 1 mole is equivalent to molecular mass of molecules. যে molecule নাথাকক তাৰ molecular mass equal to 1 mole. যে molecule নাথাকক তাৰ যদি molecular mass হয় 1 mole. আৰু সেই molecular mass টো কি বুলি কম আমি? Molar mass. And the mass of this is called molar mass. আৰু unit টো কি? Unit কি? Gram per mole.
1 mole is equivalent to কিমান atomic mass of atoms যে atom না নহৰ লগলে অক্সিজেনৰ 16 নাইট্ৰজেনৰ 14 হাইড্ৰোজেনৰ 1 বা যিমান এটমৰ পিৰিয়ডিক টেবল আছে সব বৰে যিমান এটমিক মাছ আছে সেই এটমিক মাছত থকা সেই এটমিক মাছৰ এটমিক মাছত থকা এটমৰ সংখ্যাটো কিমান আমাৰ এমাউন্টটো কিমান 1 মল গতিকে আমি যদি এটো যদি এটমিক মাছ 1 মল হয় তে আমি কি বুলি কম ইয়াক কি বুলি কম তেতিয়ালে কি মাছ এটমিক মাছ কি মাছ বুলি কম মোলাৰ মাছ আৰু ইউনিটি কি হ'ব কি ইয়াৰ ইউনিটি কি হ'ব গ্ৰাম পাৰ মোল আৰু 1 mole equal to কিমান amount কিমান থাকে পৰিমাণ কিমান থাকে 6.02 into 10 to the power 23 numbers of entities means entity may be atom entity may be molecule or ions etc ঠিক আছে না গতি কিমান হ'ব 6.02 into 10 to the power 23 numbers and this 1 mole and this 1 mole is equivalent কিমান 1 molar atom molecule ললে কিমান ভলিউম থাকিব 22.4 liter by condition STP standard temperature and pressure মানে temperature equal to বাৰে বডি কৈ আছো 20 degree centigrade 0 degree centigrade pressure equal to 1 bar গতিকে এটা ধুনিয়াকে চাই লোৱা কনক্লুজনটো 1 mole is equivalent to molecular mass of 1 mole equivalent to atomic mass 1 mole equal to 6.0 10 to the power 23 1 mole equal to 22.4 condition at STP so কেনেকৈ ৰিলেচন কৰিম তোমালোকে এটা চোৱা তে ৰিলেচনটো কেনেকৈ মেইনটেইন কৰিম এটা চোৱা question how many number of molecules contain on 36 gram H2O লাগি গল খুদনি কি কথা হদিলে এখন how many number of molecules মানে মল number of molecules atoms যে না মানে কি মোল কিমান মোল বিকলে মোল মগজলে এটা 1 mole equal to 6.02 into 10 to the power 23 numbers boss 1 mole equal to হিমান থৈদিল দিমাগত থৈদিল boss how many number of molecules contain on 36 gram water 36 gram water but আমি জানো 1 mole থাকে কিমান 6.02 into 10 to the power 23 যিয়ে নহক লাগে হি এটম যিয়ে নহক মলিকিউল যিয়ে নহক লাগে 1 mole তো 1 mole যেতিয়া হিমান থাকে কিমান গ্রাম বুলি দিছে গ্রাম মানে কি গ্রাম বুলি কোৱা লগে লগে ৰিলেচনটো কি মনত পৰিলা আকৌ 1 mole is equivalent to কি molecular mass of that molecule 1 mole is equivalent to the molecular mass of this molecule means first of all we will have to calculate the molecular mass of the mentioned molecule means this is water molecular mass 2 into 1 plus 16 this is 18 gram molecular mass of water equal to kiman 18 gram since ya ago diagramot koisu je molecular mass of each and every molecule contains how many numbers of atoms molecules 6.02 into 10 to the power 23 means 18 gram of water contains 18 gram of water contains equal to kiman 6.02 into 10 to the power 23 number of water molecules how many grams of water molecules yes 36 gram of water molecule contains equal to how much this is 18 36 into 6.02 into 10 to the power 23 number of water molecules is equal to কিমান হ'ব 18 কিমান 18 2 যায় কিমান 2 হল 36 কিমান হল এক হেৰি কৰা মাল্টিপ্লিকেশন কৰা কিমান হ'ব 40.12 ভুল হ'ব পাৰে চাই লবি দহি
12.04 into 10 to the power 23 number of water molecules. Means 36 gram of water will contains. গতিকে আমাৰ ৰিলেশ্যনটো কি 1 mole is equivalent to molecular mass of the molecule 1 mole is equivalent to atomic mass of that atom 1 mole is equivalent to the volume 22.4 liter at STP and 1 mole is equivalent to 6.02 into 10 to the power 23 numbers of atoms or molecules as mentioned by you. So next ako topic eta next eta question next eta question বুজিলো next question same question how many numbers of atoms on 28 gram nitrogen 28 gram nitrogen মানে and eta ase atom ne molecule atom the how many numbers of atoms on 28 gram molecule how many numbers বুলি মগজৰ হলে number how many numbers কিমান পৰিমাণ 1 mole how many numbers মানে 1 mole 1 mole first concept কি আছিলে 1 mole is 1 mole equal to কিমান 6.02 into 10 to the power 23 numbers of atoms or molecules whatever you choose ভাই তুমি যদি atom লোৱা atom কো molecule হলে molecule আচ্ছা 1 mole how many numbers of 6.02 into 10 to the power 23 প্ৰথম মগজলে আনি লবা যে 1 mole তে how many numbers of atoms molecules যে নক লাগে কিমান কানা 1 mole কথা হৈছে ঠিক আছে how many numbers of atoms on 28 gram nitrogen since according to the mole concept যেটো মই দিছে that the pics that the depiction মই যেটো দিছিল তোমালোক অলপ আগত কি গম পাও 1 mole is equivalent to the atomic mass of the atom if it is atom there etu ki atom no atom means আমি জানো কি জানো আমি নাইট্রোজেন atomic mass কিমান 14 গ্রাম মানে আমি জানো 14 gram of nitrogen contains equal to 6.02 into 10 to the power 23 number of atoms এটা কলমৰ দাম 5 টকা ছটা কলমৰ দাম দিছে লহে 14 gram of nitrogen contains 6.02 into 10 to the power 23 number of atoms how many numbers of nitrogen contains কিমান 28 gram আরে ভাই 28 gram contains equal to easy কিমান হ'ব আরে 14 দিয়া 28 6.02 into 10 to the power 23 number of atoms total ইমান কিমান থাকিলে 2 গল কিমান থাকিলে একে থাকিলে 12.04 into 10 to the power 23 numbers of nitrogen atoms বুজি পাইছো চাগে নেক্সট next question how many number of molecules contain on how many numbers of molecules of water contains on 11.2 liter
contains 11 2 liter at STP. ভাবি থাক মৰি থাক কিনো হল আৰে how many numbers of molecules মানে mole মোল বুলি ক'লে গোটেই চক্ৰবেখন চাৰিটা বস্তু ধৰে মোল মানে 22.4 লিটাৰ STP 1 মোল মানে এটমিক মলিকুলাৰ মাছ এটমিক মাছ 1 মোল মানে 6.22.4 লিটাৰ 1 মোল মানে 22.4 লিটাৰ at STP how many numbers of molecules মানে 1 মোল 1 মোল কিমান ভলিউম দিলে ৰিলেশনটো কালত কৰিব লাগিব এতিয়া আমি 1 মোলটো কালত কৰিব লাগিব নাম্বাৰস আৰু ভলিউম তাৰ মানে 1 mole equal to 6.02 in 10 to the power 23. How many numbers of molecules contain on 11.2 liter? Since we know, কি জানো আমি এটো কি দিছে ইমান লিটাৰ আমি জানো এটা 22.4 liter of water is equal to কিমান থাকে 6.02 into 10 to the power 23 numbers of molecules. আমি সেটআপ কৰি ললো ক্যালকুলেশনটো তো কিমান লিটাৰ সুধিছে 11.2 লিটাৰ আৰে বাপ ৰে 11.2 লিটাৰ contains how many numbers of water molecule 22.4 উপর 11.2 into 6.02 into 10 to the power 23 numbers of molecules equal to কিমান this is 2 কিমান গল 3.01 into 10 to the power 23 numbers of water molecules. বুজি পাইছো চাগে ৰিপিট কৰি চাই থাকিবি তই হয় না কথাটো তেনে ধৰণে আকৌ আমাক সুধিব পাৰে কি সুধিব ষ্টডি চাই লাগ কি সুধিব কেনে ৰিলেশনটো কেনে ধৰণৰ হয় আকৌ সুধিব আমাক how many numbers of moles on 22 gram carbon dioxide sis how আমি question চাম how many numbers of moles are mole 1 mole equal to 6 how many numbers of moles 1 mole equal to 6.020 by 23 6.02 into 10 to the power 23 numbers of molecules is equivalent to 1 mole this is the amount but আমাক কি দিছে how many numbers of moles on 22 gram means mole equal to gram 1 mole equal to 1 mole is equivalent to molecular mass 1 mole equal to atomic mass means mole relate কাৰ লগত কৈছে মাছৰ লগত কি মাছ molecular mass তো কি উলিয়াব লাগিব since we know molecular mass of carbon dioxide equal to কিমান 12 plus 2 into 16 equal to 44 gram since according to the notation that has been given তোমালোকক যেটো দিছিলো যেটো কি কৈছিলে যে 44 gram of carbon dioxide equal to কিমান মোল 1 mole 22 gram সুধিছে 20 gram কিমান মোল আরে 44 22 equal to কিমান 0.5 mole মৰিবি কথাবোৰ সিম্পল কথা ভালকে জানি থাকব লাগিব নহলে ভালকে ডিটেইলস হয় না কথাবিলাক ঠিক আছে না ঠিক আছে নেক্সট আকৌ ৰিলেশনটা দেখাইছো question how many numbers of grams না ভুল হ'ব how many number of grams বুলি বলে ভুল হ'ব এনে হ'ব
What is the molar mass of 2 mole sulfuric acid? Say sofa. What is the molar mass of? Why it is molar mass? Because it is getting related to mole. What is the molar mass of 2 mole of sulfuric acid? Molar mass 2 mole sulfuric acid. মই মলিকুলাৰ মাছৰ কথা কৈছো, এটমিক মাছৰ কথা কৈছো। এইবোৰ খেলি মেলি নকবি, পথাৰটো ভালকে গোটেইবোৰ চাই ল'বাচোন তোমালোকে। যে হোৱাট ইজ দ্য মোলাৰ মাছ অফ 2 mole সালফ্ৰিক এচিড? আৰে মোলাৰ মাছ, মোলছ সালফ্ৰিক এচিড, নোটেশন মানে কি আছিলে? 1 mole of 1 mole is equivalent to 1 mole is always equivalent to the molecular mass of that molecule. আসলে নাই? 1 mole is always equivalent to the molecular mass of molecule, হয় নাই? ইয়াৰ molecular mass কি? H2SO4. কিমান? 2 into 1 plus sulfur 32 plus oxygen 4 into 16 equal to 98 gram. মানে 98 গ্রাম মানে আরে 1 mole is equal to 98 গ্রাম। কিমান? সরি 1 mole equal to 98 গ্রাম। কিমান মল দিছে? 2 mole। কিমান? 2 into 98 গ্রাম মোল পার মোল। পার মোল আকৌ কিমান থাকিলে? 2 16 কৰিলে 1 2 18 19 196 গ্রাম পার মোল। গ্রাম কিমানত আছে? পার মোল আকৌ, গ্রাম পার মোল। ঠিক আছে? Question. What is the molar mass of 11.2 liter nitrogen gas? So what is the molar mass? Molar mass বুলি ক'লে what is the amount বুলি ক'লে ডাইৰেক্ট এটা কথা মনত আনিব যে 1 mole equal to molar mass যিয়ে নহওক লাগে, অক্সিজেন হলে 16, নাইট্রোজেন হলে 14, কার্বন ডাই অক্সাইড হলে 44, সালফিক এসিড হলে 98। হ্যাঁ ঠিক আছে। হোয়াট ইজ দ্য মোলার মাস অফ 11.2 লিটার? আচ্ছা, মোলার মাস সুধিছে 11.2 লিটার মানে কিমান? কাৰ? নাইট্রোজেন গেছৰ। আমি এটা কথা, নাইট্রোজেন গেছ আমি কি জানো? এট এসটিপি কি জানো? 22.4 liter of nitrogen gas at STP equal to volume কিমান? equal to কিমান? molar mass কিমান? নাইট্রোজেন কিমান? 2 into কিমান? 14 কিমান? 28 গ্রাম। কিমান লিটাৰ সুধিছে? 11.2 লিটাৰ। 11.2 লিটাৰ কিমান? 22.4 11.2 into 98 গ্রাম, কিন্তু পার মোল। দিস ইজ কি? এইটো মোল, 1 মোল নহয় এইটো। কিমান থাকিলে? 2 থাকিলে। এইটো কি 2 হল? 2 কাটি দিয়া 4 কি হ'ব? 2 4 2 হলে কিমান হ'ব? এইটো 49 কিমান হ'ব? এইটো কিমান হ'ব? কাটিলে 49 গ্রাম কিমানত? পার মোল। 1 মোল হয় নহয়? ঠিক আছে নে?
Question: how many number of moles on 3.01 into 10 to the power 23 numbers of water molecules? How many number of moles? How many numbers of moles? Mane 1 mole, 2 mole kiman hudise? How many numbers of moles on 3.01 into 10 to the power 23 numbers of molecules ji ase? Since we know, ki janu, how many numbers of moles means we know 1 mole kiman 6.02 into 10 to the power 23 kiman tamane 1 molecule is number of water molecules. The kiman numbers of molecules tamane 6.02 into 10 to the power 23 number of water molecules is equal to 1 mole, means 6.02 into 10 to the power 23 number of water molecules equal to 1 mole. Kiman numbers hudise o 3 point iman hohos 10 to the power 23 number of water molecules is equal to kiman 6.02 into 10 to the power 23 3.01 into 10 to the power 23 কি mole equal to কিমান কাটি দে এবু 2 কিমান হ'ব তেল এটো 0.5 into 10 to the power 20 oh sorry কি সব কাট খব লাগিব কাট খল কিমান থাকিলে এটো এটো 2 থাকিলে এটো কাটি 2 থাকিলে কিমান 0.5 moles ঠিক আছে হল হল হেই এভোগেটো মলৰ কনসেপ্টৰ ওপৰত হেৰি কৰি এই কথাবিলাক তোমালোকক অলপ ৰিলেটেড কৰি পিনে প্ৰবলেমবোৰ অলপ দেখাই দিলো ঠিক আছে নে গতিকে মল কনসেপ্ট মলৰ ধাৰণাটো এটোৱে যে মলৰ বিষয়ে গুটে লাষ্ট কনক্লুজন তোমালোকক কৈ দিছো চোৱা মল মানে কি হয় লাষ্ট কনক্লুজনটো চোৱা according to Avogadro কৈছিলে যে কি যে equal volumes of all gases contains equal numbers of atoms or molecules আৰু হে numbers of atoms to কি বুলি ক'লে Avogadro মতে ক'লে কি Avogadro নাম্বাৰটো কি ক'লে যে 6.02 into 10 to the power 23 numbers of atoms or molecules or etc. entity হ'ব পাৰে this is called Avogadro number ঠিক আছে নে তাৰ পাছতে আকৌ আমাৰ কি আহিলে ইয়াৰ ওপৰত আমাৰ আহি কি কোড আমি ৰলুহি যে at STP the volume of that molecule or atom যে এইখিনি এমাউন্টত দখল কৰি থকা ভলিউমটো কিমান হ'ব 22.4 লিটাৰ at STP তাছে আকৌ কি ক'বলে যে কি এই যে ইমানখিনি যে পৰিমাণ থাকিব এমাউন্ট থাকিব 1 মোল ইমানখিনি যে এমাউন্ট থাকিব হে এমাউন্টখিনি কিমান ভলিউম দখল কৰিব কিমানখিনি আয়তন দখল কৰিব 22.4 লিটাৰ ষ্টেণ্ডাৰ্ড তাৰ পাছত আকৌ ক'লে যে কি আকৌ এই যে 22.4 লিটাৰ molecule by atom বা 6.02 into 10 to the power 23 numbers of entities atoms বুলি যিয়ে নহক লাগে এই দুইখিনি মাসটো কিমান হ'ব হেতু কি হবে যদি এটম হয় এটমিক মাস যদি মলিকিউল হয় মলিকুলার মাস আর এই দুটা মাসক কি মাস বুলি কোৱা হয় মোলার মাস সিন্স এটা ৰিলেট কৰা হৈছে কাৰ লগত ৰিলেট কাৰ লগত আছে এটাৰ লগত তে এই গুটেইখিনিয়ে হল আমাৰ কি 1 মোল বৰ সিম্পল হয় নহয় একেবাৰে সহজ কথা গতিকে ইয়াৰ পৰা বেস কৰি আমি তোমালোকে কিতাপবিলাকত যিবো আছে ভিডিও আকাৰে দিবলৈ কোন হেৰি হয়
বহুত দেৰি হৈ যায়। তোমালোকে কমেণ্টত জনাবা কিবা কিবি যদি থাকে ইয়াৰ লগত সমস্যা বহুত আছে প্ৰব্লেম, কিন্তু ভালকে চাবাচোন সৰু সৰু বেছিকবিলাক ফাণ্ডামেণ্টেল কথাবিলাক এনেকে চাবাচোন। মূল কি বুলি ক'লে মূল কি মা কি মূল হয় এইটো, সেই নহয়, তেনেকে নহয়। ভাবিবলৈ যে প্ৰথম বস্তুটো কি, মূল মানে হ'ল পৰিমাণ, মূল মানে হ'ল পৰিমাণ। কেলে ই এটা হ'ল জোখমাখৰ আহিলা, এটা পেৰামিটাৰ। ইয়াক কিয় ব্যৱহাৰ কৰিব লগা হৈছে, যে আমি যদি এটম মলিকিউললৈ আহিলো, তে এটম মলিকিউলৰ যেতিয়া খালী চকুৰে নেদেখো, তেতিয়া অলপমান 1 গ্ৰাম 2 গ্ৰাম পৰিমাণ, অলপ পৰিমাণ যদি এটম মলিকিউল লওঁ, তেতিয়া এটা সাংঘাতিক এটা সমস্যাৰ সৃষ্টি হয় আমাৰ সন্মুখত। গতিকে এই সমস্যাখিনি সমাধান কৰিবৰ কাৰণে এই এটা শব্দ ব্যৱহাৰ হ'ল 1 মল। গতিকে ইয়াৰ ষ্টেণ্ডাৰ্ড এইখিনি দিয়া হৈছে যে 1 মল ইকুৱেল টু 6.1023, 1 mole is equivalent to 22, by condition is STP, and 1 mole is equivalent to atomic mass or molecular mass. এইটো আমি কি মাছ বুলি কওঁ, মোলাৰ মাছ, since it is related to 1 mole. ঠিক আছে। গতিকে নেক্সট তোমালোকৰ STP NTP কথা তোমালোকৰ অলপ খেলি মেলি হয়, মই সৰু ভিডিঅ'টা তোমালোকক দিম। STP NTP কি, বৰ বেছি আখপাখ নহবা, একদম চিম্পল কথা এইটো STP NTP। তো নেক্সট আমি তোমালোকৰ ইয়াৰে গুচি যাওঁ মল কনচেপ্টৰ পাছতে তোমালোকৰ এই মলৰ নামত ৰিলেটেড কৰি পিনে বৰ ধুনীয়া 3-4টামান টাৰ্ম আছে, সেইখিনি নেক্সট ক্লাছত তোমালোকক আৰম্ভ কৰোঁ। ঠিক আছে, নেক্সট ক্লাছত তোমালোকৰ সেই টাৰ্মকেইটাৰ কথা ক'ম আমি।